নিশ্চয়কৈ আজি যেহেতু মহা সপ্তমী ইতিমধ্যে সন্ধিয়াৰে পৰা অধিক আকৰ্ষণীয় হৈ পৰিছে প্ৰতিটো পূজা মণ্ডপ প্ৰতিটো পূজা মণ্ডপত দেখিবলৈ পোৱা গৈছে ঢাকৰ শব্দ আৰু সমান্তৰালভাৱে আৰতি দেখিবলৈ পোৱা গৈছে মই যোৰহাটৰ মিলন মন্দিৰৰ পৰিৱেশ দেখোন ইতিমধ্যে মিলন মন্দিৰত খুব সুন্দৰকৈ আৰতি হৈ আছে মই সেই আৰতিৰ মাজলৈ অকণমান সময়ৰ বাবে নিউজ এটিনৰ দৰ্শকক লৈ যাব বিচাৰিছো Thank you.
এনে ধৰণে মহা সপ্তমীৰ সন্ধিয়া এক অনন্য পৰিবেশে বিৰাজমান কৰিছে যোৰহাটৰ বালিচাপৰি মিলন মন্দিৰত সকলো যুৱতীয়ে খুব সুন্দৰকৈ আৰতি পৰিবেশন কৰি থকা পৰিলক্ষিত হৈছে মা দুৰ্গাৰ চৰণত এনে ধৰণে সকলোৱে আগবঢ়াই দিছে সমস্ত আৰু আৰতি কৰাৰ পৰিলক্ষিত হৈছে হয়